চাওক এয়া কি, পেট্ৰলৰ নামত বাল্টিয়ে বাল্টিয়ে ওলাইছে পানী। পানী দেখি আচৰিত প্ৰতিজন লোক, কিয়নো পেট্ৰলৰ পাইপেৰে অবিৰতভাৱে পানী ওলাই থকাৰ অভিযোগ আনিছে এইসকল লোকে। কেমেৰাত বন্দী হৈছে এই দৃশ্যও। এই দৃশ্য দেখি আপুনি অনুমান কৰিব পাৰিব পেট্ৰল পাম্পত পেট্ৰলৰ পাইপেৰে এনেদৰে ওলাইছে পানী। চাপৰৰ সুনামুখ হিন্দুস্তান পেট্ৰলিয়ামত এই আজব ঘটনা। পেট্ৰলৰ পৰিৱৰ্তে পানী ক'ৰ পৰা ওলাইছে তাক লৈ প্ৰশ্ন প্ৰতিজন লোকৰ। জানিব পৰা মতে 10-15 দিনৰ মূৰে মূৰে পেট্ৰল পাম্পটোত এনেদৰে পানী ওলায়। চাপৰৰ এই পেট্ৰল পাম্পটোত সংঘটিত হৈছে এই নাভূত নাশ্ৰুত ঘটনা। পেট্ৰল ডিজেলৰ পৰিৱৰ্তে পানী ওলোৱাৰ অভিযোগ এইসকল লোকৰ। ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতি। ঘটনাস্থলীত উপস্থিত হয় শালকুচা আৰক্ষী। পেট্ৰল পাম্পটোৰ এনে কৰ্মকাণ্ডক লৈ জাঙোৰ খাই উঠিছে দল সংগঠন। সোণামুখীত অৱস্থিত এছ পি পেট্ৰল পাম্পটো, ইয়াত আমাৰ স্থানীয় মানুহে তেল ভৰাবলৈ আহিছিলে। আহি পেলাই তেল ভৰোৱাত অৰ্ধেক তেল আৰু অৰ্ধেকখিনি পানী ওলাইছে। গতিকে আমি মহকুমা প্ৰশাসন আৰু যোগান বিভাগক দাবী জনাইছোঁ অতি সোনকালে এইখন পেট্ৰল পাম্প বন্ধ কৰিব লাগে, অন্যথা আমি সদৌ সংখ্যালঘু ছাত্ৰ ইউনিয়নে ইয়াৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য থাকিম। ইয়াৰ পূৰ্বে আমি বহুবাৰ এনেকুৱা অভিযোগ আমাৰ আহিছে, আমি হাতেলাতে ধৰিব পৰা নাই কাৰণে আমি এনেকৈ তেতিয়া একো কোৱা নাই। গতিকে এইবাৰ যিহেতু আমি হাতেলাতে ধৰিব পাৰিছোঁ, প্ৰশাসনে আৰু যোগান বিভাগে যদিও অতি সোনকালে বিষয়টো নলয়, আমি ভাবিম যোগান বিভাগ ইয়াৰ লগত সম্পূৰ্ণ ফিটিং হৈ আছে। ডিপুৰ পৰা বাল্টিয়ে বাল্টিয়ে পানী ওলাই আছে, তেলৰ পৰিৱৰ্তে পানী ওলাই আছে। ইয়াৰ আজিয়ে নতুন নহয়, আগতে এনেকুৱা পানী ওলাইছিল আৰু মাপৰ পৰিমাণতকৈ তেখেতে তেল বহুত কম দিয়ে। গতিকে সোণামুখী হিন্দুস্তান পেট্ৰলিয়ামখন বন্ধ হ'ব লাগে। আজি তেল ভৰাবাৰ আহিছিল, আমি আহিছিলোঁ আৰু বহুতে আহিছিল, কিন্তু তেলৰ পৰিৱৰ্তে এইখন পেট্ৰলিয়ামৰ পৰা পানী ওলাই আছে। ইয়াত বহুত সময় হৈ গ'ল, ইয়াত হুলস্থুলীয় এটা পৰিৱেশ হৈ গৈছে। গতিকে তাৰপিছত ইয়াত পুলিচ প্ৰশাসনো আহিছিল, তেখেতে ইয়াৰ পৰা গাড়ীটো জব্দ কৰিছে আৰু সেই পানীখিনি, তেলৰ পৰিৱৰ্তে যিখিনি পানী ওলাইছে সেই পানীখিনি তেখেতে পুলিচ প্ৰশাসনে লৈ গৈছে। চাপৰৰ পৰা নবীন চক্ৰৱৰ্তী, টাইম 8।